চিন্তন বৈঠক এইকাৰণেই হৈছে যে তেওঁলোকে আৰু টেক্স ক'ত লগাব পাৰে, অন্য চিন্তন বৈঠক নহয়। তেওঁলোকৰ চিন্তন বৈঠকটো হৈছে আমিতো ৰাইজক সবফালৰ পৰা চেপিলোৱে, আমি স্মাৰ্ট মিটাৰ লগোৱাৰ নামত এই 62 লাখ, এই যে 62 লাখ স্মাৰ্ট মিটাৰ এই 7,000 টকাকৈ ক্ৰয় কৰিছে বহিৰাগত কোম্পানীৰ পৰা, এই নতুন মিটাৰবিলাকত কি বিজুতি আছিলে, নতুন পুৰণা মিটাৰবিলাকত কি বিজুতি আছিলে, এই পুৰণা মিটাৰ যদি বিজুতি আছিলে, বেয়া আছিলে, ক'ৰবাত যদি লাইন চুৰ কৰিছিলে, এই APDCL বিভাগত আমাৰ এই শক্তিখণ্ডত, শক্তি বিভাগত আমাৰ চুৰি ধৰিবৰ কাৰণে, এই খুটি নাতিবিলাক ধৰিবৰ কাৰণে এটা বিভাগ আছে, তাত টেকনিকেল বিষয় আছে, ইঞ্জিনিয়াৰ আছে, তাত এইখিনি কি কাৰণে স্মাৰ্ট মিটাৰ লগাব লগা হ'ল, এই যে 62 লাখ, প্ৰায় 62 লাখ আমাৰ কনজিউমাৰ আছে, এই 62-62 লাখ মিটাৰ কিনিবলৈ যাওঁতে 7,000কৈ প্ৰায় কিমান হাজাৰ কোটি টকা আপোনালোকে হিচাপ কৰি চাব, ইয়াত ডাঙৰ এটা অংক, এইটোতে ডাঙৰ কমিশ্যনৰ অংক আছে, যাৰ কাৰণে স্মাৰ্ট মিটাৰ লগাই ৰাইজক টেটু চেপা দিবলৈ গৈছে, তেওঁলোকে বস্তুৰ চৰা দামে ৰাইজক একেবাৰে শোষণ কৰিছে, জৰলা কৰিছে, তাৰপিছত আকৌ স্মাৰ্ট মিটাৰ লগাই বিল বঢ়াই ৰাইজক চেপিছে, শেষত বাকী থাকিলে তেওঁলোকে নগৰ আৰু পৌৰ নিগমবিলাকত তেওঁলোকে টেক্স বঢ়াই পেলাই নগৰীয়া ৰাইজক ডিঙি চেপাৰ মানে ব্যৱস্থা ল'লে, এফালৰ পৰা চেপিছে। এতিয়া দুটা বস্তুৱে আছে তেওঁলোকে টেক্স লগাবলৈ, এটা হৈছে মানুহে যে ৰাতি টোপনি যায়, টোপনি টেক্সটো লগাবলৈ আছে, আৰু ডেড বডি যে সৎকাৰ কৰিবলৈ যায় তাৰ টেক্স লগাবলৈ বাকী আছে। মই ভাবোঁ তাৰ ওপৰত আৰু 2-4টা হয়তো থাকিব পাৰে, এই টেক্স ক'ত বঢ়াব পাৰে, ক'ত ৰাইজক আকৌ গম নোপোৱাকৈ ডিঙি চেপিব পাৰে, তাৰ কাৰণে টকাৰ স্বাৰ্থ পাতি ৰাজভঁৰাল আজি শূন্য, সেইকাৰণে ইমান টেক্স লগাইছে, যিমানেই চৰকাৰে বৰ বৰ কথা নকৈ নাথাকক, আজি চৰকাৰৰ মুৰব্বীসকলে আজি যে ইটো পিছত ইটো উলট পালট কথা কৈ আছে, আচলতে ধন ৰাজভঁৰাল উদ্যম কাৰণে তেওঁলোকৰ মানে কাম নকৰা হৈছে, সেইকাৰণে তেওঁলোকে আজি উলট পুলট কথা কৈ আছে। এনেকুৱা এটা অৱস্থাত যদি ৰাজভঁৰাল উদং আজি টেক্স ভৰাই ৰাইজে চৰকাৰ চলাব লগা হৈছে, ৰাইজক টেটু চেপা দি চৰকাৰ চলাব লগা হৈছে, তেনেকুৱা স্বত্বত আজি তাৰিখত কিয় তেওঁলোকে জিলাই জিলাই কেবিনেট মিটিংবিলাক পাতিব লগা হৈছে, কেবিনেট মিটিং সপ্তাহে সপ্তাহ পতা কি যুক্তিটো আছে, আগতে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ পিছত বহুত কেবিনেট মিটিং হ'ল, বহুত চৰকাৰ কেবিনেট মিটিং হৈছে, যেতিয়া কিবা জৰুৰী বস্তুৰ সিদ্ধান্ত ল'ব লগা থাকে মুখ্যমন্ত্ৰীয়ে তৎকালীনভাৱে কেবিনেট পাতিব পাৰে, সিদ্ধান্ত ল'ব পাৰে, কিন্তু প্ৰত্যেক সপ্তাহে কেবিনেট পতাৰ কি যুক্তি থাকিব পাৰে, ঠিক আছে পাতিছে বেলেগ জিলাই জিলাই কেবিনেট মিটিং পাতি এই বৰভোজ খাই তেওঁলোকে টকাৰ খৰাতবিলাক কিয় কৰিছে, কোটি কোটি টকা কিয় খৰচা কৰিছে, 1 নম্বৰ। 2 নম্বৰ কথা, চিন্তন বৈঠক পাতি এই যে তেওঁলোকে কোটি কোটি এই যে এখন ডাঙৰ হোটেলত তেওঁলোকে কাজিয়া পাতিছে, চিন্তন কিহৰ চিন্তন বৈঠক পাতিছে, মাজতে দেখিছিল নাই গোটেই বিধায়কবিলাকক লৈ গৈছিল মহাৰাষ্ট্ৰলৈ, নি পেলাই তেওঁলোকক বোলে ট্ৰেইনিং দিবলৈ চেমিনাৰ কৰিবলৈ গৈছিল, অভিজ্ঞ ট্ৰেইনিং দিবলৈ লৈ গৈছিল BJP বিধায়কবিলাকক, নি পেলাই তাত টকাৰ স্বাৰ্থ পাতি থৈ আহিলে, এতিয়া কেবিনেট পাতি টকাৰ স্বাৰ্থ, এতিয়া আকৌ চিন্তন বৈঠক পাতি টকাৰ স্বাৰ্থ, গতিকে এতিয়া মুঠতে যদুকুল ধ্বংসৰ আখৰা আৰম্ভ হৈছে, আচলতে যদুকুল ধ্বংস আখৰা আৰম্ভ হৈছে, ইফালে ডিব্ৰুগড়ত মাননীয় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দই আৰম্ভ কৰিছে, গুৱাহাটীত 3 বিধায়কে আৰম্ভ কৰিছে, অতুল বৰা ডাঙৰীয়াই মুকলিকৈ চিমেণ্ট ফেক্টৰীৰ পৰা টকা লোৱাৰ অফাৰ দিছিল বুলি অতুল বৰা আমাৰ জ্যেষ্ঠ বিধায়কে কৈছে, গতিকে যদুকুল ভংগৰ অখৰা আৰম্ভ হৈছে, তাক কেনেকৈ ৰাখিব পাৰি তাকে আলোচনা কৰিবৰ কাৰণে চিন্তন বৈঠকক লোৱাৰলৈকে পাতিছোঁ।